বিভিন্ন জনগোষ্ঠীর সমস্যাবিলাক সমাধান করে এটা সুস্থ বাতাবরণ সৃষ্টি করে সকলক জিয়াই থকার কারণে এটা পরিবেশ সৃষ্টি করবল প্রয়াস করেছিল মহান আদর্শ। 2021ত এনেদরেই চলোৱা হৈছিল নির্বাচনী প্রচার। বিটিআরৰ আকাশ বতাহ এনেদৰেই মুখৰিত হৈছিল প্ৰমোদ বৰৰ দ্বাৰা। দুর্নীতি বিৰোধী শ্লোগানেৰে বৰভূমিৰ ভোটাৰৰ কাষ চাপিছিল UPPLৰ মুৰব্বী প্ৰমোদ বৰুৱে। এনে দুর্নীতি বিৰোধী প্ৰতিশ্ৰুতি দিয়াৰ বাবে বৰভূমিৰ শাসনৰ গাদীৰ পৰা ৰাইজে BPF মুৰব্বী হাগ্ৰাবা মহিলাৰীক উৎখাত কৰিছিল। ফলত নতুন বৰভূমিৰ প্ৰতিশ্ৰুতি দিয়া UPPLৰ প্ৰমোদ বৰুৱে BJPৰ সহযোগত পালে BTRৰ শাসনৰ দায়িত্বভাৰ। কিন্তু সময় যোৱাৰ লগে লগে সলনি হল প্ৰতিশ্ৰুতি আৰু শ্লোগানৰ মৰ্মাৰ্থ। এতিয়া BTRৰ বিভাগে বিভাগে দুর্নীতির অভিযোগ। অভিযোগ মতে BTRৰ বিভাগে বিভাগে চলিছে কমিশন রাজ। অভিযোগ মতে কমিশন নিদিলে দিয়া নহয় কোনো কামৰ আবন্টন। অভিযোগ মতে ঠিকা দিয়াৰ নামত প্ৰতিগৰাকী ঠিকাদাৰৰ পৰা 5-7% কমিশন আদায় কৰা হয়। একেদৰে ফাইনেল বিল দিয়াৰ নামতো ঠিকাদাৰে দিব লাগে 2.5% কমিশন। সম্প্ৰতি জল জীৱন মিছনৰ নামত ৰাজ্য চৰকাৰৰ পৰা অহা ধন ঠিকাদাৰসকলক দিয়াৰ পৰিৱৰ্তে BTR প্ৰশাসনে বন্ধ কৰি ৰখাৰ অভিযোগ উত্থাপিত হৈছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বড়োসকলৰ লগতে বিভিন্ন জনগোষ্ঠীৰ সমস্যাবিলাক সমাধান কৰি এটা সুস্থ বাতাবৰণ সৃষ্টি কৰি সকলক জিয়াই থকাৰ কাৰণে এটা পৰিৱেশ সৃষ্টি কৰিবলৈ প্ৰয়াস কৰিছিল। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। সকলৰ লগতে বিভিন্ন জনগোষ্ঠীৰ সমস্যাবিলাক সমাধান কৰি এটা সুস্থ বাতাবৰণ সৃষ্টি কৰি সকলক জিয়াই থকাৰ কাৰণে এটা পৰিৱেশ সৃষ্টি কৰিবলৈ প্ৰয়াস কৰিছিল তেখেতৰ যি মহান আদৰ্শ। 2021ত এনেদৰেই চলোৱা হৈছিল নিৰ্বাচনী প্ৰচাৰ। BTRৰ আকাশ বতাহ এনেদৰেই মুখৰিত হৈছিল প্ৰমোদ বৰৰ দ্বাৰা। দুর্নীতি বিরোধী শ্লোগানেৰে বৰভূমিৰ ভোটাৰৰ কাষ চাপিছিল UPPLৰ মুৰব্বী প্ৰমোদ বৰুৱে। এনে দুর্নীতি বিরোধী প্ৰতিশ্ৰুতি দিয়াৰ বাবে বৰভূমিৰ শাসনৰ গাদীৰ পৰা ৰাইজে BPF মুৰব্বী হাগ্ৰাবা মহিলাৰীক উৎখাত কৰিছিল। ফলত নতুন বৰভূমিৰ প্ৰতিশ্ৰুতি দিয়া UPPLৰ প্ৰমোদ বৰুৱে BJPৰ সহযোগত পালে BTRৰ শাসনৰ দায়িত্বভাৰ। কিন্তু সময় যোৱাৰ লগে লগে সলনি হল প্ৰতিশ্ৰুতি আৰু শ্লোগানৰ মৰ্মাৰ্থ। এতিয়া BTRৰ বিভাগে বিভাগে দুর্নীতির অভিযোগ। অভিযোগ মতে BTRৰ বিভাগে বিভাগে চলিছে কমিশন রাজ। অভিযোগ মতে কমিশন নিদিলে দিয়া নহয় কোনো কামৰ আবন্টন। অভিযোগ মতে ঠিকা দিয়াৰ নামত প্ৰতিগৰাকী ঠিকাদাৰৰ পৰা 5-7% কমিশন আদায় কৰা হয়। একেদৰে ফাইনেল বিল দিয়াৰ নামতো ঠিকাদাৰে দিব লাগে 2.5% কমিশন। সম্প্ৰতি জল জীৱন মিছনৰ নামত ৰাজ্য চৰকাৰৰ পৰা অহা ধন ঠিকাদাৰসকলক দিয়াৰ পৰিৱৰ্তে BTR প্ৰশাসনে বন্ধ কৰি ৰখাৰ অভিযোগ উত্থাপিত হৈছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বড়োসকলৰ লগতে বিভিন্ন জনগোষ্ঠীৰ সমস্যাবিলাক সমাধান কৰি এটা সুস্থ বাতাবৰণ সৃষ্টি কৰি সকলক জিয়াই থকাৰ কাৰণে এটা পৰিৱেশ সৃষ্টি কৰিবলৈ প্ৰয়াস কৰিছিল। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।